শিক্ষা অবিহনে আমাৰ কোনো নিস্তাৰ নাই। শিক্ষা অবিহনে এটা জাতি কেতিয়াই আগুৱাই যাব নোৱাৰিব। হয়তো এই কথাটোৱে তোমালোকে হৃদয়ঙ্গম কৰিছা আৰু হয়তো ভাবিছা যে এই 30 দিনীয়া সময় যদি মই অনাই বনাই ঘূৰি ফুৰোঁ, শিক্ষাৰ পৰা যদি ফালৰি কাটো, তেতিয়াহ'লে আকৌ যি স্পীডত আমি পঢ়া শুনা চলাই আছিলোঁ ক্লাছ 9 আৰু 10ৰ, সেইটো হয়তো কমি যাব। কাৰণ আমাৰ ব্ৰেইনটো হৈছে আমাৰ যে মানুহৰ যে মস্তিষ্ক, এইটো হৈছে আমাৰ হেবিচুৱেল, অভ্যাসগত। যেনেকুৱা এটা সময়ত, প্ৰথম সময়ত হয়তো ইয়াত বহুত ছোৱালী আছা, ল'ৰাবিলাকৰ বেছিভাগেই চাইকেল চলাব জানা, বা অলপ যেতিয়া বয়স হয় তেতিয়া আমি বাইক চলাবলৈ শিকোঁ। কিন্তু প্ৰথম অৱস্থাত আমি যেতিয়া বাইক চলোৱা শিকোঁ, সেইটো সময়ত কিন্তু আমাৰ বহুত দিগদাৰী হয় যে গিয়াৰটো লাগিছে নে নাই। আমি কিন্তু চকুত পিছফালে তলফালে ভৰিত চাওঁ যে গিয়াৰটোত লাগিল নে নাই, বা গিয়াৰটো লগাবলৈ আমি ভৰিত চাওঁ। এনি ভাৰত 24ৰ প্ৰথম প্ৰয়াস, জুবিন গাৰ্গৰ গীতৰ প্ৰতিযোগিতা। জুবিনৰ গানে কি আনে? অডিশ্যনৰ বাবে যোগাযোগ কৰক 8638661821 আৰু 8812831556 নম্বৰত। এনি ভাৰত 24 উদ্যোগত এটা নতুন সংগীতৰ প্ৰতিযোগিতা আয়োজন কৰা হৈছে, য'ত মোৰ গানৰ প্ৰতিযোগিতা হ'ব। আপোনালোকে তাত প্ৰতিযোগী হিচাপে আহিবলৈ পাৰিব আৰু মোৰ ফালৰ পৰা আন্তৰিক শুভকামনা জনাইছোঁ। আৰু অনুষ্ঠানটোৰ নাম হৈছে গানে কি আনে। সকলোকে মৰম জনাইছোঁ, সকলোৱে আহক, ইয়াত অংশগ্ৰহণ কৰক। থেংক ইউ ভেৰি মাছ, লাভ ইউ। আপোনাৰ ঘৰখন আৰু অফিচ চালে চকুৰুৱাকৈ সজাওক। আজি আহক সকলো ধৰণৰ অত্যাধুনিক ফাৰ্নিচাৰৰ বাবে চিটি ফাৰ্নিচাৰ, 6 মাইল গুৱাহাটী। আমাৰ ঠিকনা 6 মাইল পাঞ্জাবাৰী ৰোড, পুৰবিতাৰীৰ সন্মুখত, গুৱাহাটী। আমাৰ যোগাযোগ নম্বৰ 9435013969।